হয় ৰাজ্যত ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰা একাংশ লুণ্ঠনকাৰীৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনে তীৱ অভিযান চলাই থকাৰ সময়তে শোণিতপুৰ জিলাৰ মিছামাৰীটো ট্ৰেডিক্স নামৰ এটা ট্ৰেডিং এপৰ জৰিয়তে লাখ লাখ টকা লুণ্ঠন কৰা লোকসকলৰ বিৰুদ্ধে এতিয়া অভিযান চলিছে মিছামাৰী আৰক্ষীৰ যোৱা নিশা মিছামাৰী আৰক্ষীয়ে অভিযান চলাই ট্ৰেডিংছ যি ট্ৰেডিং এপ এই ট্ৰেডিং এপত একাংশ লোকক ধন বিনিয়োগ কৰা দুজন লোকক ইতিমধ্যে মিছামাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ছাইফুল ইছলাম আৰু আব্দুল কাদিৰ নামৰ দুজন যি আচলতে ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰা এই দুজন ব্যক্তিক শোণিতপুৰৰ মিছামাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যিহেতু ৰাজ্যজুৰি ট্ৰেডিং এপৰ জৰিয়তে একাংশ লোকে সৰ্বসাধাৰণ লোকক যি ধন লুণ্ঠন কৰিছিলে ইয়াৰ বিৰুদ্ধে ইয়াৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনে অভিযান অব্যাহত ৰাখিছে সমান্তৰালকৈ শোণিতপুৰ জিলাৰ যি মিছামাৰী আৰক্ষীয়েও যোৱা নিশা যি ট্ৰেডিক্স নামৰ যি ট্ৰেডিং এপ এই ট্ৰেডিং এপত ধন বিনিয়োগ কৰাই একাংশ সৰ্বসাধাৰণ লোকক লুণ্ঠন কৰা দুজনকৈ লোক যি প্ৰবঞ্চক চাইফুল ইছলাম আৰু আব্দুল কাদিৰ এই দুজন ব্যক্তিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু ইতিমধ্যে তেওঁলোকক এজাহাৰ যি আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তেওঁলোকক এতিয়া তেজপুৰ ন্যায় দণ্ডাধীশৰ আদালতত হাজিৰ কৰাৰ অন্তত জেল সাজুতলৈ প্ৰেৰণ কৰিব আৰু এই যি ট্ৰেডিক্স নামৰ যি ট্ৰেডিং এপ এই ট্ৰেডিং এপৰ জৰিয়তে এনে বহু লোক আছে যিসকল লোকে একাংশ সৰ্বসাধাৰণ লোকক ধন বিনিয়োগ কৰাইছিলে আৰু লাখ লাখ টকা লুণ্ঠন কৰিছিলে এতিয়া এইসকলৰ মিসামারী আরক্ষী অভিযান তীব্রতর গৈছে। আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করব স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ